আজিৰ ভিডিঅ'টোত আলোচনা কৰিবলৈ গৈ আছোঁ আপোনালোকে বহুতে কমেণ্ট কৰি কৈ আছিলে বা জানিব বিচাৰিছিলে যে এ ডি আৰ গেট ফ'ৰত আপোনালোকৰ কোৱালিফাইং মাৰ্ক থাকিব নেকি যিহেতু গেট ফ'ৰ ভাইভা হৈছিলে সেই ভাইভাত কোৱালিফাইং মাৰ্ক থাকিবনে নাথাকে আজি এই ভিডিঅ'টোত সকলোখিনি কথা ভালদৰে আলোচনা কৰিম আপোনালোকে অলপো স্ক্ৰীণ নকৰাকৈ শেষলৈকে চাব যদি চাই ভাল পায় বা আপোনালোকে কিবা এটা জানিব পাৰিছোঁ বুলি ভাবিছে তেনেহ'লে চেনেলটোলৈ যিসকলে নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়াৰ লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে নতুন নতুন এনেধৰণৰ ভিডিঅ'টিলৈ আপোনালোকে আগতীয়াকৈ চাবলৈ পায় প্ৰথম কথা বহুত অপেক্ষান্তত আপোনালোকে গম পায় যে অহা মাহৰ মে' ছয় তাৰিখে আপোনালোকৰ প্ৰায় একাৱন্ন হাজাৰ তিনিশ সাতান্নব্বৈটা পদৰ ফলাফল ঘোষণা কৰিব বিভিন্ন বিভাগৰ যিসমূহ পৰীক্ষা হৈছিলে তাত এ ডি আৰ ই আছে আৰক্ষী বিভাগৰ আছে বন বিভাগৰ স্বাস্থ্য বিভাগৰ আছে শিক্ষা বিভাগৰ ইত্যাদি তো এই সকলোখিনি লগ লগে প্ৰায় একাৱন্ন হাজাৰ তিনিশ সাতান্নব্বৈটা পদ পদৰ ফলাফল ঘোষণা কৰাৰ পিছতেই প্ৰায় ছয় তাৰিখৰ কেইদিনমানৰ পিছতে আপোনালোকৰ এঘাৰ তাৰিখে এপইণ্টমেণ্টো দিয়াৰ কথা তেনেদৰে ব্যৱস্থা কৰিছে দিয়া হ'ব বুলি কৈছে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই তো আগৰ যদি আমি যিবিলাক চাওঁ পুলিচকে ধৰি বা বিভিন্ন যিসমূহ পদত তেনেদৰে নিযুক্তি দিছে প্ৰায় সকলোখিনি স্বচ্ছ আৰু নিকাভাৱে দিছে আদৰণীয় পদক্ষেপ ভাল সকলো কাৰণে নিবনুৱাসকলৰ কাৰণে ভাল এইবাৰো যাতে তেনেদৰে সুকলমে হৈ যায় অভাৰলেপিঙো নহয় তাকে সেইটোৱে কামনা কৰিছোঁ ত' মূল কথাটো হ'ল যেন প্ৰায় এঘাৰ মিনিদিনাখনেই আপোনালোকৰ এপইণ্টমেণ্ট দিয়াৰ কথা ব্যৱস্থা কৰিছে তো ভাল কথা তো এতিয়া হ'ল বহুতে কৈ আছিলে যে মূল কথাটো হৈছে যে গেট ফ'ৰ ভাইভা মাৰ্ক মানে ভাইভাত কোৱালিফাইং মাৰ্ক থাকিব নেকি আপোনালোকৰ চাওক যদি কোৱালিফাইং মাৰ্ক যদি থাকে থাকিবলৈ হয় কি হ'ব আপোনালোকে যেতিয়া আপোনালোকৰ এডভাৰটাইজমেণ্ট ওলাইছিলে তেতিয়া তাতে স্পষ্টকৈ থাকিব প্ৰথম কথা বাৰু তেতিয়া যদি নাথাকে আপোনালোকৰ যেতিয়া আপোনালোকৰ ৰিটাৰ্ণৰ কাৰণে আপোনালোকৰ এক্সামৰ কাৰণে আপোনালোকৰ কুৱেশ্যন পেপাৰ আহিছিলে কুৱেশ্যন পেপাৰতো তেনেকৈ উল্লেখ থাকিলেহেঁতেন যে আপোনালোকৰ পাছত ভাইভাৰ হ'ব ভাইভাৰ মাৰ্কৰ কাৰণে আপোনালোকৰ কোৱালিফাইং মাৰ্ক ইমানটো থাকিব বা আপোনালোকে ৰিটাৰ্ণত নাহিলে বা আপোনালোকৰ কি হ'ল ভাইভা দিব সময়ত যিটো আপোনালোকৰ এডমিট ওলাইছিলে বা আপোনালোকৰ চেল্ফ ডিক্লেৰেশ্যন হওক আণ্ডাৰটেকিং হওক এই সকলোখিনি যিহেতু আপোনালোকে নিবলগীয়া হৈছিলে তেতিয়াও আপোনালোকৰ তাত স্পষ্টকৈ লিখা থাকিলেহেঁতেন যে ভাই ভাৰ কাৰণে আপোনালোকৰ কোৱালিফাইং মাৰ্ক থাকিব তো আপোনালোকে যিহেতু পৰীক্ষা দিলে মেলিলে আপোনালোকেতো গম পায় তেনেদৰে কোনো উল্লেখ নাই আৰু বিভাগকে তেনেদৰে ন'টিছো দিয়া নাই যে আপোনালোকৰ গেট ফ'ৰ এডিয়াৰি বিশেষকৈ গেট ফ'ৰ কথা কৈ আছোঁ মই গেট ফ'ৰক কোনো ধৰণৰ তেনেকুৱা কোৱালিফায়িং মাৰ্কৰ ভাইভাগ নাথাকে যিহেতু বহুতে কমেণ্ট কৰি এইকাৰণেই সুধি আছিলে যে তেওঁলোকক হেনো নিজৰ ব্যক্তিত্বৰ ওপৰত দুই তিনিটা প্ৰশ্ন সোধাৰ উপৰি প্ৰায় যিকে ছয় সাতটাকৈ সুধিছে তাৰ প্ৰশ্নবিলাক কিছুমানে দিব নোৱাৰিছোঁ বুলি কৈছে বা মোৰ বেয়াই হ'ব নেকি সেনেদৰে ভাবি পিনি সুধিছে যে কোৱালিফাইং মাৰ্ক কিবা থাকিব নেকি বা নাথাকে তো স্পষ্টকৈ ক'ব বিচাৰিছোঁ যে আপোনালোকৰ এ ডি আৰ গেট ফ'ৰত কোনো ধৰণৰ কোৱালিফায়িং মাৰ্ক নাথাকে যদি থাকিবলৈহেতেন আপোনালোকৰ প্ৰশ্নত থাকিলেহেঁতেন এডমিণ্টত থাকিলেহেঁতেন বা তেনেদৰে ন'টিছ আপডেট তেনেদৰে আহিলেহেঁতেন তো সেইটো এটা কথা আপোনালোকৰ এ ডি আৰ কোনো ধৰণৰ আপোনালোকৰ গেট ফ'ৰত কোৱালিফাইং মাৰ্ক নাথাকে ত' আজি ভিডিঅ'টোত এইখিনিয়ে আছিলে আৰু সকলো মাজতে সকলোখিনি হৈ যায় সেইটোৱে কামনা কৰিছোঁ যদি শেষলৈকে চালে ভিডিঅ'টো বহুত বেছি ধন্যবাদ আৰু যদি নতুনকৈ আহিছে আকৌ কৈছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়াৰ লগতে কাষতে থকা বেলেগটো প্ৰেছ কৰি অল কৰি দিব যাতে নতুন নতুন